আপুনি চাই আছে মহা সংগ্রাম নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ সম্প্রচাৰ পুৱা 6 বজাৰ পৰা আমি এই বিশেষ সম্প্রচাৰ নন স্টপ অব্যাহত ৰাখিম আজি বিয়লি 5 বজা পৰ্যন্ত অব্যাহত থাকিব দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ ভোট গ্ৰহণ প্ৰক্ৰিয়া বিভিন্ন প্ৰান্ত থকা আমাৰ সাংবাদিকসকলে পুৱাৰে পৰা দেখুৱাই আহিছে গ্ৰাউণ্ড ৰিপৰ্ট যত পুৱাৰে পৰা ভোটাৰসকলে শাৰী পতা পৰিলক্ষিত হৈছে শিলচৰ করিমগঞ্জ ডিফু নগাঁও আৰু দৰং উদালগুৰি এই পাঁচটা সমষ্টিত আজি দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ য'ত 61 গৰাকী প্ৰাৰ্থীৰ আজি নিৰ্ণয় হ'ব ভাগ্য ডিফুৰ পৰা আমাৰ সৈতে আছে দীপাংকৰ দাস লগতে মৰিগাঁৱৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে পৱনজ্যোতি ডেকা প্ৰথমে দীপাংকৰ পুনৰ আপোনাৰ কাষলৈ আহিম আপুনি মহিলা ভোটাৰৰ এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ আপোনাৰ পিছপিনে মহিলা ভোটাৰে প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধত যদি আমি চাওঁ যথেষ্ট সংখ্যক মহিলা ভোটাৰে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছিল এটা বিশেষ দিশ এই বৃহৎ গণতন্ত্ৰৰ মহোৎসৱত গতিকে কি কয় মহিলা ভোটাৰসকলে কিমান সময়ৰ পৰা তেওঁলোকে শাৰী পাতিছে নিশ্চয় তেওঁলোকৰ সৈতে আমি কথা পাতিম কিন্তু তাৰ পূৰ্বে মই সমষ্টিৰ ভোটাৰৰ যদি সংখ্যা কওঁ তেতিয়াহ'লে ডিফু সমষ্টি তেনেকুৱা এটা সমষ্টি য'ত 9 লাখ ভোটাৰ আছে তাৰ ভিতৰত যদি চাওঁ তেতিয়াহ'লে 4,49,000 ভোটাৰে হৈছে মহিলা ভোটাৰ ঠিক তাৰ বিপৰীতে যদি কওঁ 4,45,000 পুৰুষৰ ভোটাৰ গতিকে এই যি তুলনামূলক যিটো পাৰ্থক্য সেয়া অন্য হয়তো সমষ্টিত আমি দেখিবলৈ নাপাম আৰু 8 লাখ ভোটাৰ আছে তাৰ ভিতৰত আমি যদি চাওঁ তেতিয়াহ'লে পুৱাৰে পৰা প্ৰায় ৰাতিপুৱা 5:30-6 বজাৰ পৰা এইদৰে ভোটাৰসকলে শাৰী পতা দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ সৈতে মই কিছু কথা পাতিম কিন্তু সৌৰভে কিছু ভিতৰৰ পৰিৱেশ দেখুৱাব আমি আগুৱাই যাম আৰু ঠিক একেদৰে বাইদেউ কেইটাৰ পৰা শাৰী পাতিলে কেইটামান বজাত আহিলে আহিলে প্ৰতি বছৰে ভোট দিয়ে ধৰি লওক এইবাৰ কি বিচাৰি নতুনত্ব বিচাৰি এবাৰ আগবাঢ়ি আহিছে ভোট দিবলৈ আহিছে যিটো ভাল হৈছে প্ৰাৰ্থী চাব নে দল চাব ধৰি লওক বহুতে কয় দলো চাব লাগিব চেণ্ট্ৰেলত যোন আছে তেখেতকে দিব লাগিব কাৰণ চেণ্ট্ৰেলত যদি উপযুক্ত মানুহ নহয় আমাৰ ডিষ্ট্ৰিক্টত একোৱেই নহ'ব হয়নে নহয় তো প্ৰতি বছৰে পুৱাই এনেদৰে ওলাই আহে চাগে আপোনালোকৰ গাঁৱৰ মানুহবিলাক নেকি ৰাতিপুৱাই আহে ভিতৰৰ পৰিৱেশ দেখুৱাম এই মুহূৰ্তত যিসমূহ মকডিলৰ পৰিৱেশ থাকে সেয়া বৰ্তমান কৰি থকা দেখিবলৈ পোৱা গৈছে প্ৰিজাইডিং অফিচাৰ দেখিছোঁ পলিং অফিচাৰ আৰু গতিকে তেওঁলোকে যি মকডিল থাকে সেয়া প্ৰায় 1-1.5 ঘণ্টাৰ সময় প্ৰয়োজন হয় গতিকে সেই কাৰ্যক্ৰমণিকাৰ মাজেৰে কিছু সময়ৰ পিছতে মাত্ৰ আৰু হয়তো যদি চোৱা যায় দীপাংকৰ আপুনি সেই পৰিৱেশ আমাক দেখুৱাই থাকক ডিফুত যিহেতু কেইবাটাও স্পৰ্শকাতৰ অতি স্পৰ্শকাতৰ ভোটকেন্দ্ৰ আছে সেই বিষয়ে আপোনাৰ পৰা আমি জানিম আপুনি আমাক দেখুৱাই থাকক সামগ্ৰিক দৃশ্য আমি মৰিগাঁৱত থকা আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাৰ সৈতে সংযুক্ত হৈছোঁ পৱন কোনটো ভোটকেন্দ্ৰত উপস্থিত আছে আপোনাৰ পিছপিনে যথেষ্ট সংখ্যক ভোটাৰ এই মুহূৰ্তত শাৰী পতা পৰিলক্ষিত হৈছে সামগ্ৰিক পৰিৱেশ আমি চাম আপোনাৰ জৰিয়তে নিশ্চয়কৈ জয়ন্ত আচলতে আজি দ্বিতীয় পৰ্যায়ৰ যি ভোট গ্ৰহণ এই ভোট গ্ৰহণত আচলতে 5টা সমষ্টিত অসমৰ 5টা সমষ্টিত ভোট হ'ব আৰু আজি মই মৰিগাঁৱৰ যি ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰসমূহ আচলতে পৰ্যবেক্ষণ কৰিছোঁ আৰু মই সামগ্ৰিক দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে এতিয়াও ভোট যি ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই কিন্তু ইয়াত বহু লোকৰ আচলতে সমাগম ঘটিছে আচল আৰু এটা কথা ক'ব লাগিব জয়ন্ত যি মৰিগাঁৱৰ যিসমূহ ভোট কেন্দ্ৰ সেই ভোট কেন্দ্ৰসমূহ আচলতে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে কিয়নো যাতে ভোটাৰসকল আকৃষ্ট হয় আৰু ভোট দিবলৈ ইয়াতে আহে আৰু এনেদৰে আচলতে যি ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰসমূহত এতিয়াও বহু লোকৰ শাৰী আৰু আমি সামগ্ৰিক দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আমি ভিতৰ অংশলৈ যাবলৈ চেষ্টা কৰিম পুৰুষ মহিলাকে ধৰি এতিয়াও বহু লোক আচলতে এনেদৰে শাৰী পাতিছে আৰু তেখেতসকলে যি ভোট দিবলৈ আহিছে আৰু এনেদৰে এতিয়াও কিন্তু এটা কথা ক'ব লাগিব ভোট কেন্দ্ৰসমূহত আচলতে ভোটৰ যি গ্ৰহণ ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই আমি কথা পাতিবলৈ চেষ্টা কৰিম দাদা শুভেচ্ছা জনাইছোঁ কেনেকুৱা ভোট দিবলৈ আহি কেনেকুৱা অনুভৱ ভালে লাগিছে আমি এতিয়া ভোটটো দিম ভোটটো দি পেলাই আমি ঘৰে ঘৰে যাম তাৰপিছত চবৰে কাম আছে সেইকাৰণে আমি লাইনত সোনকালে আহিছোঁ আগে ভাগে যাম বুলি ভাবিছোঁ নিশ্চয়কৈ তেখেতসকলে আচলতে বিভিন্ন কামত জড়িত তেখেতসকল সেইকাৰণে সোনকালে আহি আচলতে যিটো ভোট এই ভোটসমূহ দিয়াৰ বাবে শাৰী পাতিছে আৰু এটা কথা ক'ব লাগিব আমি যদি ভিতৰ অংশলৈ যাবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে আমি জানিম আচলতে কিমান সময়ত এই ভোট গ্ৰহণ আৰম্ভ হ'ব বা যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া কিমান আগবাঢ়িছে এনেধৰণৰ কথাসমূহ আমি জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ আগতে জয়ন্ত এটা কথা ক'ব লাগিব এই যি ভোটগ্ৰহণৰ বাবে
যিসকল লোক লোকসকল আহি এতিয়া শাৰী পতা আৰম্ভ কৰিছে, আমি প্ৰিজাইডিং অফিচাৰ গৰাকী আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেকুৱা প্ৰিপেৰেশ্যন কেনেকুৱা। হয়, আমি প্ৰিপেৰেশ্যন অলৰেডি কমপ্লিট কৰিছোঁ। আমাৰ যিহেতু ডিপাৰ্টমেণ্টৰ নিৰ্দেশনা আছে, পুৱা 7 বজাৰ পৰা আমি ভোট পোল কৰিব লাগিব, গতিকে আমি মকুলৰ প্ৰচেছটো ইতিমধ্যে কমপ্লিট কৰিছোঁ। আমাৰ পোল কাজ কৰাৰ সময় প্ৰায় সমাগতেই হৈছে, ধুনীয়া ৰাইজৰ সহযোগিতা পাইছোঁ, ভাল লাগিছে। ইভিএমৰ বৰ্তমানলৈকে আমি কোনো বিসংগতি দেখা নাই, খুব সুন্দৰ এটা মানে প্ৰচেছ কৰিছে ইভিএমে আমাক, গোটেইখিনিয়ে কোনো সুন্দৰ এটা ছাৰ্ভিচ দিছে। নিশ্চয়কৈ নিশ্চয়কৈ, যিগৰাকী আচলতে প্ৰিজাইডিং অফিচাৰ তেখেতে জনালে যি ভোটৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আচলতে সময়মতে আৰম্ভ কৰিব, কিয়নো সময়মতে 7 বজাৰ লগে লগে যাতে ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা যায় তাৰ প্ৰস্তুতি এই মুহূৰ্তত সম্পূৰ্ণ কৰি তুলিছে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত। পৱন, আপুনি দৃশ্য দেখুৱাই থাকিব, পৰৱৰ্তী সময়ত পুনৰ আহিম আপোনাৰ কাষলৈ। আমাৰ নগাঁৱৰ